নমস্কাৰ ইতিমধ্যে আমাৰ মাজলৈ এটা খবৰ আহি পৰিছেহি যিবিলাকে ডি ডাব্লিউৰ অধীনত চাকৰি ল'বলৈ যিটো শিক্ষাগতা চাকৰি ল'বলৈ এপ্লাই কৰিছিলে পি ডাব্লিউ ডি কেণ্ডিডেট বুলি গতিকে সেই পি ডাব্লিউ ডি কেণ্ডিডেটবোৰৰ লিষ্ট এতিয়া ইয়াত ওলাইছে যিবিলাকে এপ্লাই কৰিছিলে পি ডাব্লিউ ডি কেণ্ডিডেট বুলি তেওঁলোকে এতিয়া দুহেজাৰ পঁচিছ চনৰ জানুৱাৰী মাহৰ ঊনত্ৰিছ আৰু ত্ৰিছ তাৰিখে জি এম চি এইচ যাব লাগিব গুৱাহাটীত গতিকে অ একাডেমিক হলত যাব লাগিব ফাৰ্ষ্ট ফ্লৰত আৰু তাত গৈ তেওঁলোকে তেওঁলোকে যি হিচাপে মেনশ্যন কৰিছিলে এপ্লিকেশ্যন ফৰ্মত পি বুলি এতিয়া তেওঁলোকে এই পি ডাব্লিউ এতিয়া প্ৰুফ কৰিব লাগিব মানে তেওঁলোকক একজামিন কৰিব এতিয়া মানে তেওঁলোকক পৰীক্ষা কৰিব চেক আপ কৰিব তেওঁলোকে যি হিচাপে ক্লেইম কৰিছিলে পি ডাব্লিউ ডি বুলি সেইটো সঁচা নে মিছা সেইটো চাব মানে ঠিক আছে এইটো চাওক তেওঁলোকৰ নামটো এতিয়া ওলাইছে লিষ্ট এইটো এইবুলি চাওক প্ৰথমতে চাওক এইটো যিটো এক নম্বৰ তেওঁ ভিজুৱেলি হেণ্ডিকেপ বুলি কৈছে মানে চোৱাড আৰু ঠিক আছে আৰু হিয়াৰিং হেণ্ডিকেপ ইয়া শুনা ভিজুৱেলী হেণ্ডিকেপ বহুত আছে সেয়া গতিকে তেওঁলোকৰ যিবোৰৰ নাম ওলাইছে মেডিকেল ভেরিফিকেশন কৰিবৰ কাৰণে এটো যে ফিজিক্যাল ডকুমেন্ট নহয় দেই মই মই মানে কয়ে আৰু আপোনালোকে যেহেতু এপ্লাই করতে পিডব্লিউডি কেণ্ডিডেট বুলি মেনশন কৰিছিলে এপ্লিকেশন ফৰ্মত সেইভাবে এতিয়া আপোনালোকক মানে এতিয়া ডিপার্টমেন্টে চাব আর সেইমতে আপোনালোকৰ পিছত মেৰিট লিষ্টটো ওলাব ঠিক আছে সেইটো এক প্ৰকাৰৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ দৰে হয় মানে ক'বলৈ গ'লে ঠিক আছে আপোনালোকৰ প্ৰথমতে চাব তাৰপিছত ফিজিকেল ডক্যুমেণ্ট ভেৰিফিকেশ্যনটো এইটো শেষ হোৱাৰ পিছত ওলাবগৈ কেইদিনমান পিছত ওলাব ওলোৱাৰ চান্সটো আছে মানে ফেব্ৰুৱাৰী মাহৰ দ্বিতীয় সপ্তাহমানত ওলোৱাৰ চাঞ্চটো আছে আপোনালোকৰ যিটো ফিজিকেল ডক্যুমেণ্ট ভেৰিফিকেশ্যন যিটো লিষ্ট সেইটো গতিকে যিবিলাকে ৰখি আছিলে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে আপোনালোকে সাজু হ'ব আৰু যি যি লাগে সেইটো লৈ থাকিব এতিয়া আপোনালোকে কি কি লৈ যাব লাগিব মই জনাই দিওঁ এই যিটো আপোনালোকৰ মেডিকেল চেকআপ দুটা পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ লৈ যাব আপোনালোকে এইটো এইটো চব দিয়াই আছে নহয় জানো একন'লজিমেণ্ট অফ এক অনলাইন এপ্লিকেশ্যন মানে আপোনালোকে যেতিয়া অনলাইন এপ্লাই কৰিছিলে এই এল পি ইউ পি শিক্ষকৰ বাবে তেতিয়া এপ্লাই কৰিছিলে নহয় ফৰ্মটো আপোনালোকে প্ৰিণ্ট কৰি লৈ যাব লাগিব আৰু অৰিজিনেল পি ডাব্লিউ ডি চাৰ্টিফিকেট মানে আপোনালোকে পি ডাব্লিউ কেডিডেট বুলি এটা চাৰ্টিফিকেট লৈছিলে ডক্টৰৰ পৰা নহয় জানো সেই চাৰ্টিফিকেটটো লৈ যাব লাগিব আৰু পেন কাৰ্ড বা ভোটাৰ কাৰ্ড যিকোনো এটা আৰু আধাৰ কাৰ্ডটো লাগিব আৰু দুটা পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ লাগিব ঠিক আছে অল আডাৰ ৰেলেভেণ্ট ডকুমেণ্ট আৰু লগতে কিবা এটা যদি এই মানে চেক আপ চেকআপত যদি কিবা এটা আৰু যদি বিচাৰে সেইটো লৈ যাব লাগিব কথাটো সেইটোৱেই গতিকে চাওকসকল যিবিলাকে শিক্ষকতাৰ লগত জড়িত হ'ম বুলি ভাবিছিলে তেওঁলোকৰ এতিয়া যিহেতু লিষ্ট ওলালে মেডিকেল চেকআপৰ আপোনালোকে গুৱাহাটী মেডিকেল কলেজত ঠিক আছে হস্পিটেলত তাত যাব লাগিব এইটো চাওক ইয়াত দিয়া হৈছে যিটো যিটো ভেনিউ নহয় জানো এড্ৰেছ সেইটো অ' এন জি একাডেমী বুলি কৈছে ঠিক আছে অ' এন জি একাডেমিক হল ফাৰ্ষ্ট ফ্ল'ৰ জি এম চি এইচ গুৱাহাটী চাওক ইয়াত আপোনালোকে যাব লাগিব তাৰিখটো ইয়াত দিয়া হৈছে ইয়াত টুৱেণ্টি নাইন ওৱান টু থাউজেণ্ড টুৱেণ্টি ফাইভ এণ্ড থাৰ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি ফাইভ এই দুদিনৰ কাৰণে দিছে মানে সময়টো ধন্যবাদ